হয় ধাৰাষাৰ বৰষুণ বানপানীৰ পিছত বতৰৰ পট পৰিৱৰ্তন। বৰ্তমান বৰষুণ নোহোৱাৰ কাৰণে পথাৰত চিৰাল ফাট দিছে। হয়, এই সময়খিনি হ'ল শালি ধানৰ বতৰ। কৃষকে শালি ধান যি বীজ, সেই বীজৰ পৰা যি কঠীয়া, সেই কঠীয়া ৰোৱাৰ পিছত যদি পথাৰত পানী নাথাকে তেনেহ'লে পথাৰত চিৰাল ফাট দিয়াৰ পিছত এই খেতিপথাৰ একেবাৰে ধ্বংস হৈ যায়। আৰু তেনেকুৱা এক ৰূপ আমি দেখা পাইছোঁ খেতিপথাৰত। মই মোৰ সহযোগীক অনুৰোধ জনাইছোঁ সেই দৃশ্য দেখুৱাবলৈ, পথাৰত কেনেদৰে চিৰাল ফাট দিছে, ইয়াত পানীৰ অভাৱত এনেদৰে পথাৰত চিৰাল ফাট দিয়া দেখা গৈছে, সেই দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ। ইয়াৰ শালি ধানৰ খেতি, আৰু শালি ধানৰ খেতি কৰিয়েই যিহেতু কৃষকসকলে বছৰটোৰ যি খোৱা খাদ্য ইয়াৰ পৰাই আহে, বা বহু কৃষকৰ যি বছৰৰ পৰিয়ালটো চলিবলৈ যিখিনি খৰচ, সেই আনুষঙ্গিক খৰচ কিন্তু এই শালি ধান বিক্ৰী কৰিয়েই সেইখিনি খৰচ উলিয়াব লগা হয়। তেনেকুৱা এটা সময়ত এইবুলি যি পট পৰিৱৰ্তন দেখা গৈছে, অৰ্থাৎ যি সূৰ্য দেৱতাই ইয়াত যি ধৰণৰ তাপ উত্তাপ বৃদ্ধি কৰিছে, পথাৰত চিৰাল ফাট দিছে, খেতিপথাৰসমূহ একেবাৰে ফাটি গৈছে, গছ যি ধান গছসমূহ আছিলে সেই ধান গছসমূহ ৰঙা পৰি গৈছে, এনেকুৱা এটা দৃশ্য দেখা গৈছে। আৰু সেই দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ। আমি কথা পাতিব বিচাৰিম, কৃষক আছে আমাৰ লগত, কি ক'ব? হয়, এতিয়া দেখা গৈছে যে বৰষুণৰ পিছত আমি যিখিনি কঠীয়া ৰুলোঁ, ৰোৱাৰ পিছত পথাৰত এতিয়া ফাট মেলি গৈছে, মানে পানীৰ অভাৱত, বৰষুণো নাই, ইয়াত ডোঙৰ ব্যৱস্থা আছে যদিও জলসিঞ্চন বিভাগৰ কোনো ফালৰ পৰা আমি মানে সুবিধা পোৱা নাই পানী অহাৰ কাৰণে পথাৰত, যাৰ বাবে এই পথাৰত গোটেই পথাৰখনত বহুত মানুহে ধান ৰুলে, ৰোৱাৰ পিছত টোটেল খেতখিনি আপোনাৰ ফাট মেলি গ'ল। এইটো ফাট মেলাটো কাৰণ হ'ল আমি পানীৰ ব্যৱস্থাটো পোৱা নাই, বৰষুণো হোৱা নাই। এইবাৰ যি দেখা গৈছে যে এইবাৰ কঠীয়া ৰোৱাৰ পিছত আমাৰ লছেই হ'ব, আমি এক বছৰৰ যিটো খোৱা খাদ্য পাওঁ এই কঠীয়া ৰুই, এইটো আমি নাপাম। এইবাৰ চৰকাৰেতো আমাক কোনো ধৰণৰ আঁচনি নিদিয়ে এই কৃষকসকলৰ কাৰণে, দুখীয়া দৰিদ্ৰ কৃষক। আমি বছৰত এবাৰ ধানটো ৰুৱে, প্ৰতি বছৰৰ নিচিনা এইবাৰো ৰুলোঁ, কিন্তু বতৰে যি ৰূপ, কাল ৰূপ ধাৰণ কৰিলে, এতিয়া যেন আমাৰ ধান চব মৰি যাব যেন লাগিছে। জলসিঞ্চনৰ ব্যৱস্থা আছে যদিও বহুত দূৰত এইখিনিলৈকে পানী নাপায়, ইয়াত যাৰ কাৰণে ইয়াতে চাব পাৰিব বহুত পথাৰ এতিয়ালৈকে ৰুব পৰা নাই, ইফালেও খালী হৈ আছে, এইবিলাক পানী থাকিব লাগিছিল, বৰষুণো নাই, বৰষুণ দিলে অলপ পানী হয় যদিও, আমি ইয়াত যদি এক কিলোমিটাৰ দূৰত আমাৰ ডোঙৰ ব্যৱস্থা আছে, জলসিঞ্চনৰ ব্যৱস্থা আছে, কিন্তু ইয়ালৈকে নাহে। এই ঠাইখনৰ নাম অক্সিগুৰি গোসাঁইগাঁও মহকুমাৰ আণ্ডাৰত পৰে, কিন্তু অকল অক্সিগুৰি নহয়, এই গোসাঁইগাঁও মহকুমাৰ বিভিন্ন প্ৰান্ত তেনেকুৱা হৈ আছে, কিন্তু চৰকাৰৰ ফালৰ পৰা কোনো আঁচনি বা কোনো সুবিধা এতিয়ালৈকে কোনো কৃষকে পোৱা নাই। তো চৰকাৰক মই অনুৰোধ জনাওঁ যে কৃষকসকলৰ প্ৰতি অলপ দয়া কৰি প্ৰতিটো কৃষিভূমি অঞ্চলত আপোনালোকে এটাকৈ বৰিঙৰ ব্যৱস্থা কৰি দিয়ক, নহ'লে এটা কুঁৱাৰ ব্যৱস্থা কৰি দিয়ক, যাতে আমি ধানখন ৰুব পাৰোঁ, অসমত যাতে আমি ধান ৰুই দুই সাঁজ ভালকৈ খাব পাৰোঁ। যদি আমি ধান ৰুব নোৱাৰোঁ আমি কি খাম? চৰকাৰে যিটো চাউল দি আছে, আটক চাউলটো খোৱা নাযায়, কিন্তু আমি ধানটো ৰুলে কিবা ভালকৈ অলপ খাব পাৰোঁ, ধানখন বিক্ৰী কৰি আমি সংসাৰখন চলাব পাৰোঁ। এতিয়া যিটো অৱস্থা হৈছে এইবাৰতো লছ হ'ব, এইবাৰ ক'ৰ পৰা কি খাম চিন্তা কৰিছোঁ। হয়, ধন্যবাদ থাকিল। হয়, আমাৰ লগত আন এগৰাকী কৃষক আছে, কি ক'ব? আমাৰ এইটো বৰ্তমান যিটো পথাৰৰ যিটো অৱস্থা, আমাৰ গোসাঁইগাঁও অন্তৰ্গত অক্সিগুৰি গাঁৱৰ, এইটো সময়ত বতৰে যিটো ৰূপ ধাৰণ কৰিছে আমাৰ খেতিপথাৰৰ ফাট মেলিছে, আৰু সেইকাৰণে যিটো বৰ্তমান ধানৰ পৰিস্থিতি এইটো বৰ বেয়া হৈ আছে। আৰু মই এটাই কথা ক'ব বিচাৰোঁ যে এই ইৰিগেশ্যন ডিপাৰ্টমেণ্টে বা জলসিঞ্চন বিভাগে বিশেষ তেনেকুৱা পদক্ষেপ হাতত ল'ব লাগে যিটো কাৰণে কৃষকে কিবা লাভান্বিত যাতে হ'ব পাৰে। আৰু বৰ্তমান যিটো বানপানী হোৱাৰ পিছত যিটো খৰাং বৰ্তমান দিছে, এইটো খৰাঙত কৃষকৰ কাৰণে বৰ আমনি কৰিছে, আৰু সিহঁতৰ পথাৰত ধানটো এইবাৰ নহ'বই চাগে, আৰু পানীৰ কাৰণে এইটো ধানৰ অৱস্থা ইমান বেয়া হৈছে বুলি মই ভাবোঁ। হয়, এয়া অকল গোসাঁইগাঁৱৰ অক্সিগুৰি নহয়, গোসাঁইগাঁৱৰ বিভিন্ন অঞ্চলৰ লগতে টামাহাটৰ বিভিন্ন অঞ্চলত দেখা গৈছে এনেকুৱা শালি ধানৰ খেতিপথাৰত চিৰাল ফাট দিছে পানীৰ অভাৱত। কাৰণ কিছুদিনৰ পৰা যি বৰষুণ, সেই বৰষুণ নোহোৱাৰ ফলে এনেদৰে কিন্তু পথাৰত চিৰাল ফাট দিয়া দেখা গৈছে। আৰু এনেদৰে যদি কিছুদিন আৰু যায়, বৰষুণ যদি নহয়, যিহেতু এই অঞ্চলসমূহত জলসিঞ্চনৰ কোনো ব্যৱস্থা নাই, তেতিয়াহ'লে কিন্তু এই খেতসমূহ বা যি ধাননি পথাৰ সেয়া কিন্তু একেবাৰে ধ্বংস হৈ যাব। কৃষকসকলে মূৰে কপালে এইকাৰণে হাত দিব লগা হৈছে। কৃষকসকলে বিভাগীয় কৰ্তৃপক্ষ তথা চৰকাৰলৈ আবেদন জনাইছে যে প্ৰতিটো খেতিপথাৰৰ যাতে জলসিঞ্চনৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে তাৰ কাৰণে।